কালি কিবা এটা এক্সিডেন্ট হোৱা নাই জানো ড্রেইনত কালি নে পৰহি পৰহি Yes, sir. Highway এটা আছে স্যার বাইক চলাই গৈছিল এজন মানুহ তাতে গাত এটা আছে গাত লাগি পৰি গৈছিল না গাতটো কেনেকে আছিলে স্যার আমি তাত লোকেল পাবলিকে কোৱা মতে স্যার এটো অমৃতৰ আসলে এটা চলি আছে তো ঠিকাদারক এরেস্ট করিলে खंडा ना कुने खांद रेस्पन्सिबिलिटी ललने ना ना कारण लॉस्ट ऑफ लाइफ मानु एजन तो ढुकाय गल फेमिली टू तो आमी मानु जन घुराई दिब नोवारु एरेस्ट क्यों करा नाय प्रथम कब नो प्रथम पी डब्ल्यू ने इरिगेशन ने इट टुक सिक्स सेवेन आवर्स फॉर डिस्ट्रिक्ट एडमिनिस्ट्रेशन टू फिक्स इट कोने करिसे हेतु आमी गम नापालो सेकेंड कथा तो होल जे मानु एजन ढुकाई थाकिले এতিয়া ডিপ্রেশনৰ কাৰণে হোল টু হোল বা আদারওয়াইজ হোল টু হোল কোনোবাইটো ৰেসপন্সিবিলিটি লব লাগিব সব এটা ভাল গভৰ্ণমেন্ট চলি আছে এইবিলা কাম কৰি মিলি কিহৰ কাৰণে আমি অশান্তি কৰিব লাগে মানুহক কক্সন এতিয়া আজি প্ৰত্যেকজন ডিসিএ শুনিলক যে যিমানখিনি হোল বিভিন্ন কাৰণত বনোৱা হৈছে BSNL এ হক Airtel এ হক পূৰ্ব ভাৰতী গেছ লিমিটেড এ হক অমৃতে হক PWD নৰ্মেল ঠিকাদাৰে হক আপোনালোকে নিজৰ লেভেলত ইঞ্জিনিয়াৰ সকলে কন্ট্ৰেক্টৰ সকলক মাতক আপোনালোকে মিটিং কৰক বাই টুমৰো যে গাত যদি কিবা কাৰণত ইট ইজ এ অনগোয়িং ৱৰ্ক দুইফালে দে হেভ টু ডু এ বেম্বু বেৰিকেডিং উইথ এ ৰেড ফ্লেগ কি এই জেগাখিনি ইয়াত কাম চলি আছে অভাৰনাইট কামটো নহ'ব পাৰে কিন্তু কাম যদি নহয় গাতটো খুলি থৈ আহিলেতো নহ'ব